ক'বলৈ বেয়া ফাটি যায় মানে আকৌ বেগ এটা আহিছে কি কি আনিছে মোৰ ওচৰলৈ অঁ আনবক্সিং কৰিম এতিয়া যাওঁ যোৰহাট তো বহুত দিন যোৱা নাছিলোঁ অলপ বিশেষ কামো আছে তো যাওঁচোন এতিয়া ঘৰৰ পৰা ওলালোঁ বৰ্তমান ওলাই এতিয়া অলপ বজাৰ কৰিবলৈ আছে আৰু দোকানত অলপ কাম কৰিবলৈ আছে তো দোকানৰ কামবিলাক কৰি ল'ম বজাৰো কৰি ল'ম বহুত দিনত চলাইছোঁ দেই মোৰ ফাগুনীয়াজনীক আজি মানে বহুত দিন মানে 10 দিনমান আকৌ ওলোৱাই নাছিলোঁ ঘৰতে আছিলোঁ বৰ্তমান 10 দিনৰ পাছত আজি ওলাই আহিছোঁ মানে কণ্টিনিউ যিমান হয় ব্লগখিনি মই পূৰা টোটেলি দি যাম মানে আপোনালোকে ভিডিঅ'খিনি আদৰি ল'ব বুলি মই নিথৈ আশাবাদী গম পাওঁ আৰু যদি স্কিপ কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰিব মই আজিলৈকে ক'বলৈ বেয়া লাগে মানে মানুহে ক'ব এই ই ছাবস্ক্ৰাইব কৰিব কৈছে বুলি একদম মানে মোৰ একোটা ফাটি যায় মানে আকৌ মানুহে মোক লাজ লাগে মোৰ নিজৰ মানে কি বুলি ক'ম মানে সেইকাৰণে আৰু কৰিছোঁ ছাবস্ক্ৰাইবটো কৰিব লাগিব ন ছাবস্ক্ৰাইবটো কৰিলে চেনেলটো গ্ৰ'থ হ'ব মোৰ তো আৰু ভিডিঅ' বনাবলৈ মোৰ মন যাব তো লাইক চাইক কৰিব আপোনালোকে তো সেইটো কাৰণে ছাবস্ক্ৰাইবটো কৰিব খালি হা চাওঁতে বহুতে চাই মানে তো ছাবস্ক্ৰাইবটো নকৰে তো শ্বেয়াৰ টেয়াৰ কৰিব শ্বেয়াৰ কৰিলেহে বেলেগ মানুহে পাব যদি শ্বেয়াৰ যে নকৰে বেলেগ মানুহ নাপায় সেইটো কাৰণে তো শ্বেয়াৰ কৰিব দিয়া মোক দিয়া আকাশৰ দৰে দিয়া তেলটো ভৰাই ল'লোঁ আৰু এতিয়া ভৰাই হেৰি আহিবি এতিয়া যোৰহাট যাওঁ বৰ্তমান তেলটো ভৰাই দিলোঁ টিপ টপকৈ ঘৰৰ কাম যিমানখিনি নহয় জানো অ' ভাই এৰিবই নোৱাৰি কামবিলাক এই মেলেং বজাৰ থলুৱা সামগ্ৰী পূৰা আপুনি দেওবাৰে আহি যাব যি লাগে আৰু পাই যাব মই আগতে কৈছোঁ আকৌ ভিডিঅ'ত চাগে মানে লোকেল মানে খাদ্য মানে আপুনি ইয়াত পূৰা পাব মানে তাত যোৱাৰ আগত অকণমান স্বাস্থ্যটো যদি ঠিক কৰি নিব পাৰোঁ অলপ ভাল হ'ব ন নহয় মই খোৱাত কিন্তু বহুত ভাল যে সেইটো কাৰণে মানে খালে মানে মই নাচাওঁ মানে সেইটো কাৰণে প্ৰব্লেম হৈ যায় খোৱাত ভাল কাৰণে খোৱাটো কমাব লাগিব মানে জিমলৈ গৈছে বডিটো ঠিকে আছিলে এই জিমটো এৰি দিয়াৰ পৰা অকণমান বডিটো খেলি মেলি হৈ গৈছে নাই আকৌ তাৰপৰা অহাৰ পাছত লাডাখৰ পৰা অহাৰ পাছত মানে জিম পৰা আকৌ যাম ভাবিছোঁ মানে কণ্টিনিউ মানে কি হ'ল এই যাওঁহে কিবা এটা ওলাই যায় কিন্তু অহাৰ পাছত বডিটো পূৰা বনাম আৰু মানে পূৰা ভালছে বনাম মানে দেই নহয় এনেকৈ নহ'ব খাইছোঁ মানে খাওঁতে মানে নাচাওঁৱে নহয় পূৰা ঠিকছে দি দিওঁ মানে পূৰা দি দিওঁ মানে পাছতে ভাবি যাওঁ এই অলপ মানে কমাব লাগিছিলে সেইকাৰণে খোৱাটো কমাব লাগিব আপোনালোকেও খোৱাটো কমাব সকলো দেই বেছি খালে ভাল নহয় মানে পেটটো গেৰেলা হৈ যাব চেচ বৰবাদ শেষ ধ্বংস একবাৰ হ'ব যেতিয়া গোটেই ৰাস্তাটো মাজত তোমাক ঘৰ লাগে পুটকৈ গ'লহেঁতেন কি ৰাস্তা বে আহিবলৈ মন নাযায় ধপাত কৰি পেলাই মানে ৰাস্তাটো মানে সেই আমাৰ যোৰহাট চিটি আৰু ৱেলকাম টু যোৰহাট আৰু যোৰহাটৰ ৰাস্তা বৰ্তমান এয়া এখন দেই প্ৰথম আমি বাইপাছখন সোমাওঁতে এয়া অৱস্থা এইখন বেয়া হ'ব লগা নহয় আৰু আমি এনেকৈয়ে আমি এডজাষ্ট কৰি লওঁ মানে আমি এডজাষ্ট কৰি লওঁ জীৱন চেচ সেয়াই আৰু ডবল গাত তাত এডজাষ্ট কৰি লওঁ আমি আমাৰ যোৰহাটীয়াসকলে মানে যোৰহাটৰ পৰা যাম কৈছোঁ দেই লাডাখলৈ তো অকণ আপোনালোকে ছাপোৰ্ট কৰিব মৰম কৰিব নহয় জানো লোকেলটোক মৰম কৰিলে আৰু ভাল আৰু এলে কৈছোঁ আৰু তাক লাজ দি দিব তাঁতৰ কামুৰি অঁ লোকেলটোক ছাপোৰ্ট কৰিব লাগে তেতিয়াহে আকৌ নহয় জানো যোৰহাটসকলে ছাপোৰ্ট কৰিলে হৈয়ে যায় শ্বেয়াৰ টায়াৰ কৰিব যোৰহাটৰ মানুহখিলে তেতিয়াহে অকণ উৎসাহ পাম মই ইমান দূৰ যাম আপোনালোকে ছাপোৰ্ট কৰিলে মোৰ নিজৰে ভাল লাগিব ন যোৰহাটে মানে মোক ছাপোৰ্ট কৰিছে সেইকাৰণে শ্বেয়াৰ টায়াৰ কৰিব ভিডিঅ'টো হোৱাটছআপত চবে দিব চবে চাব নহয় জানো তেতিয়াহে সেয়াই আমাৰ ভোগদৈ গম পাওঁ আমি লাহে ধীৰে আহিছোঁ এইখন জগতত কিন্তু বহুত দূৰলৈকে যাব বিচাৰোঁ মানে যদি আপোনালোকে সঁহাৰি জনায় আৰু তেতিয়া যাম আৰু এইটো ভোগদৈ মছজিদ
বতৰটো বৰ ভাল দেখা নাই এই বৰষুণ দিবকে আছে হে ঘৰৰ পৰা যাওঁতে এবাৰ টিকা ফটা ৰ'দ এতিয়া ইয়াত আহি অৱস্থা বেয়া গোটেইখন বৰষুণ দিবকে আছে যে বতৰৰ মায়া মোৰ বুজিব নোৱাৰা হৈছোঁ দেই কেতিয়া সলনি হৈ যায় একো ধৰিবই নোৱাৰোঁ ঘৰৰ পৰা আহোঁতে পূৰা ৰ'দ আহোঁতে এতিয়া পূৰা বতৰ ডাৱৰীয়া বাৰু যি নহওক নিজৰ কাম এটা হৈছে বাৰু তো যোৰহাট পাই পালোহি পূৰা নেপৰা বৰষুণ তামাম বৰষুণ দিলে তো আহোঁতে মাইকটো মানে ৰ'বটো মানে মই খুলি পেলাই পেটত ভয় লগা হ'ল অৱস্থা মানে ইমানেই বৰষুণ দিলে তো সেইকাৰণে ভিডিঅ' নকৰিলোঁ ডাইৰেক্ট ঘৰতে বনাম ভিডিঅ'টো ভাবিলোঁ মানে ঘৰত পালোহি তো যোৱা কাৰণটো আছিলে মোৰ মানে আৰু এটা বস্তু আহিলে মানে তো লাডাখ ট্ৰিপটোৰ কাৰণে তো মোৰ এতিয়া ফাইনেলি মোৰ ফাৰ্ষ্ট ৰাইডিং জেকেটটো আহিছে আৰু পেণ্টটো আহিছে আৰু বেগ এটা আহিছে কি আনিছোঁ কিমান দাম কি কথা সকলো কথা কওঁ আপোনাক মই এতিয়া তো চাব কি বস্তু আৰু এটা বস্তু আহিবলৈ আছে মানে মটৰ মোৰ আৰু আপোনাৰ বেগ এটা আহিবলৈ আছে আৰু মোৰ জোতাযোৰ আহিবলৈ আছে গ্লাভযোৰ আহিবলৈ আছে আৰু সেইকেইটা বস্তু অহাৰ পিছত আৰু অলমষ্ট কমপ্লিট হ'ব বুলি ভাবিছোঁ মানে সিমানে মানে আৰু কিমান লাডাখ যোৱাৰ আগত কিমান কি খৰচ হৈছে সম্পূৰ্ণ ডিটেইলছখিনি দিম বাৰু বৰ্তমান অনা বস্তুটো আনবক্সিং কৰি লওঁ হয় জানো তো আনবক্সিং কৰি চাওঁ জেকেটটো চাওক পেণ্টটো দেখাম কিমান পৰিলে ক'ৰ পৰা আনিছিলোঁ কি গোটেইখিনি কথা সবিশেষ কওঁ মানে ক'ৰ পৰা আনিলোঁ মই মানে তো ক'ৰ পৰা অনাৰ পাছত কিমান দিন লাগিলে মোৰ আমাৰ অসম যোৱাত পঢ়ে মানে তো গোটেইখিনি দেখাম আপোনাক মই ঠিক আছে এইটোৱে ড্ৰেছ তো পাৰ্চেলটো এনেকৈ আহিলে মোৰ ওচৰলৈ ঠিক আছে আৰু পাৰ্চেলটো এতিয়া আনবক্সিংটো কৰি লওঁ আমি নহয় জানো তো গোটেই পাৰ্চেলটো গোটেই বস্তু এতিয়া বহা এটা কি কৰিম আনবক্সিং কৰিম ন এতিয়া অঁ আনবক্সিং কৰিম হয় ন এতিয়া আমি কি কৰিম জেকেটটো আনবক্সিং কৰিম ন অঁ জেকেট আৰু খোৱা বস্তু পাইছ নি খাই পেলাব তোক মই এতিয়া ভাগিন হয় মানে ঠিক আছে জেকেটটো আনবক্সিং কৰোঁ কেমেৰা ধৰিবি নেকি তই মোৰ এতিয়া ধৰিবি অঁ ধৰ কেঁচিখন দে এইখন কেঁচি ধৰ কেমেৰা ওলাই দে এনেকৈ অঁ এইফালে দিয়া পাছলৈ যোৱা ওলাইছে নাই এতিয়া আনবক্সিং কৰিলোঁ আমি ঠিক আছে কি আহিছে এইটো ৰাইনক্সৰ বেগ টেং বেগ নহয় জানো ওলাইছে নাই বেটি ওলাইছে ন আমাৰ জনাৰ পৰা জনা গ'ল ৰাইনক্সৰ টেং বেগটো তো অপটিমাছ টেং বেগ কিমান লৈছে প্ৰাইচটো তোমাক কম ঠিক আছে তাৰপাছত এইটো জেকেটটো হয়নে তো পেণ্টটো দিছে এতিয়া জেকেটটো খুলিম বাৰু বৰ্তমান এতিয়া চাম বাৰু পেণ্টটো ভিতৰত বেগটোৰ ভিতৰত জেকেট পেণ্টটো আছে নেকি মোৰ মতে এনেকুৱা লাগিছে ঠিক আছে য়েছ ইয়াৰ ভিতৰতে আছে এইটো পেণ্টটো চাগে এইটো ৰেইন কভাৰটো পেণ্টত ঠিক আছে আৰু এইটো পেণ্টটো ঠিক আছে পেণ্টটো এইটো পেণ্টটো কি আছিলে নটেক্স ৰাইনক্স নটেক্স ওলাইছে নাই জান ওলাইছোঁ পেণ্টটো হ'ল ৰাইনক্সৰ নটেক্স এইটো কিমান প্ৰাইচে ৰাইনক্সৰ আপুনি গ'লেই গম পাব মেইন ৱেবছাইটত ঠিক আছে কম বাৰু মই কিমান আনিছোঁ বস্তুটো নেক্সট আছে জেকেটটো তো ৰাইনক্স এইটো মোৰ জেকেটটো য়েছ দেখিছোঁ নে এইটো জেকেটটো হৈছে ৰাইনক্সৰ টৰ্নেডো প্ৰ' মোৰ নিয়ন আৰু ব্লেক কালাৰত আছে বস্তুটো আপোনাৰ ইয়াৰ মানে লেভেলটো প্ৰটেক্টৰ হয় এইটো একো নাই তাকে দিয়ে অঁ লেভেলটো প্ৰটেক্টৰ হয় ঠিক আছে আপোনাৰ চেষ্টত আছে প্ৰটেক্টৰ বেকৰ পিঠিত আছে প্ৰটেক্টৰ নীট আছে
আৰু এই গোটেই আনক্সৰ এইটো আপোনাৰ জেকেটটো তোমাৰ ওপৰৰ জেকেটটো ঠিক আছে তাৰপাছত আছিলে পেণ্টটো হৈছে ৰাইনক্সৰ পেণ্টটো নটেক্স পেণ্টটো হয় ঠিক আছে আপোনালোকে ৱেবছাইটত চালে গম পাব ইয়াৰ প্ৰাইচটো কিমান হয় কিমান টোটেল কষ্ট পৰিলে আৰু গোটেইখিনি ক'ম আৰু আপোনাক মই ৰ'বা এইটো পেণ্টটো ঠিক আছে পিন্ধিও দেখাম বাৰু মই টেনশ্যন ল'ব নালাগে হা আপোনালোকে বেটিয়ে মই আছোঁ ঘৰ বৰ্তমান কোনো নাই হা বৰ্তমান জেকেটটোৱে পেণ্টটো দেখালোঁ আৰু কেমেৰাত মানুহ আছিলে এইজন কেমেৰা ধৰি আছিলে ভাগিনজনীয়ে তো সেইটো কাৰণে এতিয়া বেটি ফোন আহিছে যোৱা এইটো ৰেইন কভাৰ হয় বেগৰ তই পিন্ধি ফুৰিবি তো বেগটো অপ্টিমাছ হয় তো আৰু ৰাইনক্সৰ চালে গম পাব বেগটোত কিমান লৈছে তো পেণ্টটোৰ দাম আছে আপোনাৰ এপ্ৰক্স আপোনাৰ উইমেন ৱেবছাইটত 8,500 আছে মোৰ পেণ্টটোত পৰিলে 8,500 আৰু আপোনাৰ জেকেটটোত পৰিলে 7,900 টকা টোটেল ঠিক আছে জেকেটটোত পৰিলে 7,900 টকা পেণ্টটোত পৰিলে 8,500 টকা আৰু আপোনাৰ বেগটোত পৰিলে 3,900 টকা টোটেল আৰু শ্বিপিং চাৰ্জটো তেওঁলোকে RPS ৰাইডিং গিয়েৰ হয় তেওঁলোকে শ্বিপিং চাৰ্জটো মোক ফ্ৰী দিছে বৰ্তমান তাত মানে এটকাও মানে তাত মানে হেৰি লোৱা নাই মানে তেওঁ ক'লে ইমানখিনি বস্তু লৈছা তুমি যাতে বস্তু লোৱাৰ কাৰণে তোমাক বোলে ইমানখিনি মানে লোৱাৰ কাৰণে কি শ্বিপিং চাৰ্জটো আহিলে ফ্ৰী দিম তোমালোক বোলে হ'ব দিয়ক বোলো ভালেই হ'ল কিবা এটা অকণমান হ'লেও পালোঁ ভাল লাগে ন জানো এনেও ভাল লাগে পালোঁ তো পেণ্টটো এইটো নিয়ন আছিলে আৰু জেকেটৰ লগত মানে মিলাই দিছে বাৰু মানে গৌৰৱ চপৰা বুলি কয় তেখেতে মানে আৰু বহুতখিনি মানে যেতিয়া ফোন কৰে তেতিয়া পাব কিনো বুলিও ভাবে ৰাইডিং জেকেট বা পেণ্ট কিনো বা এনেকুৱা ৰাইডিং শ্বুজ কিনো বুলি তেওঁ কণ্টেক্ট কৰিলে হ'ব তেওঁ মানুহ বহুত বিজি থাকে মানে তো আপোনালোকে ফোন কৰিলে তেওঁলৈ আপুনি ৰাতি কৰিব তেওঁ ফ্ৰী থাকে ঠিক আছে গৌৰৱ ভাইয়া দেখিয়ে বহুত আচ্ছা হয় ঠিক আছে তো পিন্ধি দেখাই দিছোঁ আপোনালোকক এবাৰ ফিটিং মানে আল্টিমেট ফিটিং ক'ব যেন লাগিছে মোৰ মানে অ'কে আৰু নীটো চাবলৈ বেয়া আছেনে নাই আমাৰ এই টান হৈ আছিলে টান হৈ আছে কেছটো এইটো পাছফালে ষ্টেপটো লাগি আছিলে কাৰণে টান হৈ আছিলে এতিয়া টান কৰিব পৰা যায় এতিয়া জেগাত বহাই এইটো আৰু এইপিনে এইটো yes that's it just fitting এইটো ৰাইডিং জেকেটটো মোৰ চুজটো মানে ইয়াত আছে লেভেল 2 প্ৰটেক্টৰ ইয়াত আছে লেভেল 2 প্ৰটেক্টৰ ইয়াত আছে গাৰ্ড আছে এখন ষ্টেবল কাম কৰিব পাৰি চিলাই কৰিব পাৰে আপুনি চলাওঁ ঠিক আছে হৈ গ'ল তো নেক্সট ভিডিঅ'লৈ ৱেইট কৰিব আৰু এটা আছে আৰু এটা আনবক্সিং কৰিবলৈ আছে আনবক্সিং কৰাৰ পাছত চাগে মই 17 তাৰিখে চাগে ইয়াৰ পৰা লাডাখ যাম মানে ঠিক আছে তো আজিলৈ আহিছোঁ ইমানতে ঠিক আছে